অবশেষত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে মাৰ্চি বৰাৰ স্বামী প্ৰণৱ বৰাক। সোধা পোছা চলোৱাৰ পিছতে ডকমক আৰক্ষীয়ে বৃহস্পতিবাৰে গ্ৰেপ্তাৰ কৰে। উল্লেখযোগ্য যে বনকলীয়া ঘাটৰ মাৰ্চি বৰা নামৰ যুৱতীগৰাকীৰ ৰহস্যজনক মৃত্যুৰ ঘটনাই ৰাজ্যজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছিল। শোৱনি কোঠাত চিপ লৈ থকা অৱস্থাত উদ্ধাৰ হৈছিল মাৰ্চিৰ মৃতদেহ আৰু পত্নীৰ মৃত্যুৰ সময়ত মুম্বাইত আছিল স্বামী প্ৰণৱ বৰা। বিয়াৰ মাত্ৰ দুমাহ পিছতে মাৰ্চি বৰাৰ মৃত্যুৱে ৰহস্যৰ সৃষ্টি কৰিছিল। হাওৰাঘাটৰ কামপুৰীয়া গাঁৱৰ মাৰ্চি বৰাৰ বিবাহৰ এটা দৃশ্যই কিছুদিন পূৰ্বে ছ'চিয়েল মিডিয়াত খলকনি তুলিছিল। কইনাৰ সাজত মাৰ্চিয়ে নিজৰ বিয়াত নচা দৃশ্য ভাইৰেল হৈছিল ছ'চিয়েল মিডিয়াত। তাৰ পিছতে মাৰ্চি বৰাৰ এই যি ৰহস্যজনক মৃত্যু, এই মৃত্যুক লৈ চাঞ্চল্য অব্যাহত আৰু আৰক্ষীয়ে ইতিমধ্যে মাৰ্চি বৰাৰ স্বামীক গ্ৰেপ্তাৰ কৰিছে। তেওঁৰ পৰিয়ালে এজাহাৰ দাখিল কৰিছিল আৰু উক্ত এজাহাৰৰ ভিত্তিত ডকমকা থানা গোচৰ ন 2020 ভাদবী আইনৰ 3-6 ৰুজু হয় আৰু উক্ত গোচৰ সংক্ৰান্তে আমি তদন্ত কৰি তেওঁৰ স্বামী শ্ৰী প্ৰণৱ বৰা ইতিমধ্যে আমি গ্ৰেপ্তাৰ কৰিছোঁ। তেওঁ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা সকলোখিনি চাই চিতি মানে আমি তেখেতৰ বিৰুদ্ধে যথেষ্ট সাক্ষী প্ৰমাণ পোৱাৰ কাৰণে আমি তেখেতক গ্ৰেপ্তাৰ কৰি ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছোঁ।